এতিয়া আমি যাবলৈ ওলাইছোঁ আজি এটা নতুন ট্ৰিপ। বেটি ক'ত যাবা? আৰু বাই ক'ত যাব? আৰু এয়া আমাৰ লগত আজি ফাৰ্ষ্ট টাইমৰ কাৰণে ওলাইছে আমাৰ মুজাক্কিৰ। চ' কেনে লাগিছে গাইজ? ট্ৰেকিং কৰিবলৈ নিচিনা লাগিছেনে বাৰু? চ' বহুত এক্সাইটমেণ্ট হ'ব। আমি গৈ আছোঁ আজি নাগালেণ্ড কহিমা। প্ৰথমতে ডিমাপুৰ, তাৰপিছত কহিমা, তাৰপিছত আৰু ঢেৰ জাগা আছে, খনমা আছে, জুকো ভেলি আছে। চ' বহুত এক্সাইটিং হ'বলৈ গৈ আছে। আপোনালোকে চাই থাকিব গোটেইখিনি এপিছ'ড। এতিয়া আমাৰ বেটা ওলালে, চব যাবলৈ ৰেডি। বাইক লৈ নাযাওঁ খালি, আমি বাইকখিনি এনেই উলিয়াই থোৱা হৈছে। এক্সাইটেড নে? হা, বঢ়িয়া বঢ়িয়া। এই আমাৰ মনসুৰ আমাৰ লগত ফাৰ্ষ্ট টাইম ওলাইছে। চ' বহুত মজা লাগিব, নিউ নিউ মানুহ, নিউ নিউ এক্সপিৰিয়েঞ্চ হ'ব আমাৰ আজি। ভনী ওলালে আমি আহি পাই গ'লোঁ শিমলুগুৰি জংচন, প্লেটফৰ্ম নম্বৰ 2 ৰখি আছোঁ এতিয়া আমি। আহি গ'ল, ট্ৰেইন আহি গ'ল। প্ৰায় 9টামান বজাত ট্ৰেইনখন এৰিলে আৰু আমি এনেকৈ ধুনীয়াকৈ গান চান শুনি বহি মেলি প্ৰায় 3 ঘণ্টা 3.5 ঘণ্টামান পাছত গৈ পেলাই ডিমাপুৰ পাই গ'লোঁ। প্ৰায় 12:30 বজাত এজ শ্বেডিউল টাইম আমি গৈ ডিমাপুৰ পাই গ'লোঁ। ডিমাপুৰ ষ্টেচনটো বহুত ডাঙৰ আৰু বহুত ধুনীয়া বাহিৰৰ ভিউটো। ইয়াতে আমি এতিয়া ৱেইট কৰি আছোঁ এখন চুমো আহিব আৰু আমাৰ গোটেইখিনিকে মানে উঠাই কহিমালৈ লৈ যাব। চ' আমি ৱেইট কৰি আছোঁ এতিয়া বাহিৰতে। এইটো আছে, এইটো বেটী চচমা পিন্ধিলে। আমি আহি পাই গ'লোঁ ডিমাপুৰ। এতিয়া ডিমাপুৰৰ পৰা গৈ আছোঁ কহিমা। ডিমাপুৰত আমি অলপ দেৰি ৰখিলোঁ, তাৰপিছত আমি চুমু এখন ল'লোঁ, চব ইয়াত উঠি লৈছোঁ। আগফালে বহি আছে আমাৰ এয়া প্ৰাণ। প্ৰাণৰ লগত আছে আমাৰ অংকুৰ। তহঁতক দেখিছিলা ডিমা হাছৰ ভিডিঅ'ত আছিলে এটি অংকুৰ। আৰু এইফালে ভণ্টি, আমাৰ ডাঙৰ বেটী, সৰু বেটী, সৰু বেটী চচন, য়াস্মিন, মই আছোঁ, এয়া পিছফালে আছে আমাৰ মনসুৰ, কেকা আছে, আৰু তাৰপিছত জুনেইদ আমাৰ ডাঙৰ বেটা, আৰু এয়া হৈছে আমাৰ মুজাক্কিৰ। চ' আমাৰ প্ৰগ্ৰেমটো বহুত এক্সাইটিং, এবাৰ ভাল লাগিব আপোনালোকক মানে চব দেখাম। আৰু ইয়াৰ যিমান খৰচা পাতি হওক বা কি ডিটেইলছ, সৰু সৰুকৈ আপোনালোকে যিমান ডিটেইলছ থাকে আপোনালোকক দিম। ফোন নম্বৰছ, ইম্পৰ্টেণ্ট ফোন নম্বৰছবোৰ আপোনালোকক দিম। আপোনালোকে পূৰা চাব ভিডিঅ'বোৰ, আইটেনিৰ ভিডিঅ' চাব। বহুত ধুনীয়া লাগিছে ইয়াৰ ভিউবোৰ। ৰাস্তাটো ধুনীয়া, বৰ্তমানলৈকে ধুনীয়া বাৰু। আৰু ৰাস্তাৰ কিনাৰে কিনাৰে পাইনএপলৰ যিবোৰ দোকান দেখিয়েই তাৰমানে খাওঁ খাওঁ লাগিছে। খালি তাৰমানে আমাৰ আজি গৈ পেলাই সোনকালে গৈ পাবগৈ লাগে কহিমা। চ' সেইকাৰণে অন দা ৱে ৰখা নাই আৰু, এক জেগাতে গৈ ৰখিম য'ত আমি লাঞ্চ কৰিম। তাৰ ওচৰে পাছৰে যদি থাকে তেতিয়া আমি খাম। চ' বৰষুণ দিছে অলপ এতিয়া ইয়াত।
মাঝে মাঝে এইবোৰ ল্যান্ডস্লাইড হৈ পেলাই এটা দুটা পাথৰৰ ওপৰ পৰা পৰি আছে। আমি অন দ্য ওয়ে আছোঁ কহিমা, আহি পালোহি। এতিয়া আমি এডোখৰত খাম, মানে লাঞ্চ কৰিবলৈ ৰখিছোঁ আমি এখন হোটেলত। চ' ভিউ পইণ্ট এটাও আছে লগতে, আৰু বেটি এই আমাৰ সৰু বেটি নামিছে। আহ, চিপ চিপকৈ বৰষুণ দি আছে। এখন হোটেল আমি সোমাই আহিলোঁ ভিতৰত, ফুল্লি ভেজিটেৰিয়ান হোটেল হয়। চ' আমি ভেজ থালি অৰ্ডাৰ দিছোঁ ছটা, আৰু লগতে কোনোবাই কোনোবাই ৰুটি খাইছে, পুৰি খাইছে, আৰু অকণমান দেৰি তাৰমানে জাৰ্ণি কৰি আহি ভাগৰ লাগিছে, অকণ দেৰি বহিছোঁ। চ' এতিয়া আমি খাই বৈ ওলাই আহিলোঁ, এতিয়া আমি আকৌ জাৰ্ণিটো ষ্টাৰ্ট কৰিম। কিন্তু তাৰ আগত অকণমান দেৰি ৰখি লৈছোঁ, খাইম লগালগ উঠি দিলে আকৌ বেটিহঁতে মানে অকণমান মানে আনকমফৰ্টেবল পায়। আৰু লগতে ইয়াৰ মানে যিটো ভিউ বহুত এনজয়েবল, মানে বহুত ৰিফ্ৰেছিং। বৰষুণটো অকণমান স্পীডটো বাঢ়ি গ'ল। চ' গাইজ, আমি এতিয়া আই এছ বি টি কহিমা আহি পাই গ'লোঁ, আৰু এতিয়া এইখন চুমত আমাৰ বস্তুবোৰ লোড হৈ আছে। শেষৰলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাই এইটো এপিছ'ড আমি ইয়াতে সামৰিছোঁ।